হেল্ল' গাইজ, আপোন কুমুক চুং শিলক আনো ভিডিঅ' চ' লগা পে শিলক ভিডিঅ' চ' ৰোজ ভিডিঅ' মাছ শিলক ভিডিঅ' চ' হৈছে মোলোক মিচিং মাছ লোক আই পে ফেমাছ নে মাজুলী বেক চাইকেল ৰাইডাৰ মোলো প্ৰেংক কল কল আপ নাম চ' অবু পূৰ্ণ ৰেচিমে মাই চং আমদা গৈ নোলো আপোন ভিডিঅ' চি মিচিং মাপ মূৰ ডক মূৰ ডক কাবি তুলো লং হেল্ল' আই ব্ৰ হেল্ল' উইটিং উইটিং না তোমাৰ যে ৰানী কল লব চুতু এন বিলা মাই নে গোল্ডেন জুবলি তো মানে বলু দমপম নেই নাম দেন আইয়ক ফেমাস মো লুগে ইউটিউব গো অপ মা গোল্ডেন জুবলি তো বলু মানে দমপম চ নাম আইয়ক ফেমাস মো লুগে ইউটিউব গো ইলি গুলো হ্যাঁ ঠিক ঠিক হ্যালো হ্যালো This call is now being recorded. Hello? Ma, okay. Long golden jubilee to okay. I'm not going to come to the house. I'm going to go to the house. What's your name? I'm going to go to the group. Oh, okay. No, I'm going to go to the house. No, no. I'm going to go to the house. No, I'm going to go to the house. I'm going to কাইয়ে কিন্তা মোলো বুঝি থাক না এলা ভলণ্টিয়াৰ কিমান দায়িত্ব মোলো কব লাগে অন্তত চাইজ ভিতৰত নামি কলম কিন্তু কমন চেন্স কাম আপোনালোকে অকণো লাগে কাইছা মোলো কিনা কাৰণত মাৰ ধৰ কৰিছে মান অজে আৰু এনে ৰেকৰ্ড দুখে ন হ্যাঁ মান ৰেকৰ্ড দুখে কাবি কানক ন কাবিন আগমক ন কাবিলা কৰে কৈয়ে নাখন মই মোবাইল মোক মোবাইল মই জি টি কৰো মই কম্পিউটাৰ The person you are speaking with has put your call on hold. Hello. This call is now being recorded. Hello. Ma Poonam kati tole. Mol mela gida. Mol lupasula kone mela. Mol mela gida. Okol upanam no lomna. Tungol ba arab gida upanam ko dung man mela. Video kona ila to. অ ব্ৰ হয় আগম গুৰি দেম আৰু নাই মাংকান অকে মানে ডেমকাম চিধা নাম দৈনিক নাম কৰি দেম না নহয় নহয় আজিকালি এইবোৰ হয় উচিত শাস্তিটো পাব লাগিব আৰু এই মিস্ত্ৰীৰা মুলখিন মানে বিটাম পাম নাই লুং আনি আনি চাগ মানে ৰাস্তাৰে না হেল্প কৰি থাক বোলো ব্ৰ প্ৰেংক কল এটা লৈছিলো মানে দেমুপা মানে ভিডিঅ' একদম কাঙি গেলা নহয় নহয় ব্ৰ প্ৰেংক কল এইটো চিটুৱেশ্যনত নহ'ব এনে আইমাক গালি দৈ ৰে চিটুৱেশ্যনটো বেলেগ হৈ আছেতো আইয়ে দেই আইয়ে মেলা কৰিম বোলো মই মেলা কৰিম মানে চেনেল কুম্পা চুদুং হাপুং কদিয়াবকে বুৰলিক দুন মিচিং হেগাম মোলোকে ৰস্তাৰ বুৰকে ইউটিউব চেনেল চব টাইম দিলাম আৰু আইমা মেপয় মোলো কাৰণ মেলাপ গুদুং মাজুলী সেই মেলা ছিল লাষ্ট লং চৌব্বিছ তাৰিখ পাতি লওঁ অলপকে টাইম বিলা তোমা ভৈৰমকৰি গম গুব দিওঁ মই ভিডিঅ' কৰি মল দিওঁ বিলা আপ আয়াতে তাপে মোলো মায়া ৰাখ দি মিচিঙাও অপানাও মোলোকে কাম বন কৰ দি কে জোনাই মোলো কাচিং নি তম টান দি বোলো কাবা ৰাখি হেল্ল' গাইজ চিৰক আছে মানে ভিডিঅ' চাম কালেক্ট তালেক চাম লাইক কমেণ্ট ছাবস্ক্ৰাইব দিম মিকপান চিৰক আজন আৰু নপা আৰু শ্বেয়াৰ ভিতৰত লোলা আৰু ছাপৰ্ট ভিতৰত লোলাং গা চ' গাইজ চাইকেল ৰাইডাৰ মই বোলো আইমা লুটো আজ দম বি লুটো মোলো মেইন চুপ লাগি থাক গোল্ডেন জুবলি চক দম নেকৰি দিওঁ মোলো নালো চুটো মোলো মিছাম্প লুচু কাৰণ ধেমালি পে মোলো মিছাম্প ধেমালি পে মানে প্ৰেংক কলম নাত নোলো আপু মোলো মেইন চুপি লাগে মোলো একদম লুমুৰ টুমুলো চ' চিলকে ছেকেণ্ড প্ৰেংক কল চাম মোলো পাৰফেক্ট দব দেখাই লামা গম পাৰফেক্ট দব লংকান লামা গম নোলো গম আজক লংকানটো অমদা গম চিন চেমিনাৰখিন পাৰফেক্ট লাগিলে আৰু নোলো আপুনি ছাপৰ্ট বিটিল লু লংকা